কি নামে বান্ধিলা এটা নামে গাঁও শেষ কৰোঁ ক'ত গ'ল ৰাইজৰ এইটো ক'ত গ'ল হাৰ্টৰ কাৰণে যে ভাল কি নামে বান্ধিলা ভেটি শংকৰ গুৰু কি নামে বান্ধিলা ভেটি তোমাৰ গীতে মাতে কবিতাৰ সুৰেৰে আমি অসমীয়া জাতি শংকৰ গুৰু কি নামে বান্ধিলা ভেটি শংকৰ গুৰু কি নামে বান্ধিলা ভেটি একদম অন্তৰৰ পৰা সঁচাকৈ বহুত বহুত ধন্যবাদ জনাইছোঁ আৰু আমি ধেমালিকেতো ঢেৰ কথা কৈছোঁ যদি আমি গম নোপোৱাকৈ কাৰোবাৰ মনত কষ্ট দিছোঁ যিসকল বয়োজ্যেষ্ঠ আছে তেওঁলোকে নিজৰ ল'ৰা বুলি ক্ষমা কৰি দিব আয়তীসকলেও ক্ষমা কৰি দিব যিসকল হেৰা ভনী মই মনত পেলাইহে দিছোঁ গোটেইটো নাগাওঁ এই আহি গ'ল দাদা জোচত এটা হাত চাপৰি ডাঙৰকৈ বিপিন দালে ধন্যবাদ ধৰক ঐ হেৰা ভনী বিহু মাৰো একতাৰ দোলেৰে হেৰা ভনী নচুৱাম অতি মৰমেৰে তুমি যে আমাৰ নাচনী হৈছে ঐ হেৰা ভনী তুমি আমাৰ নিচেই সৰু ভনী নচুৱাই থাকিলেও নেলাগে আমনি ঐ চাবাদে নাচনী গাতে গা লাগিব ঐ সোণালী যৌৱনত মুকুতা সৰিব ধন্যবাদ দাদা আগতে টেপত এটা বস্তু থাকে পুলি বুলি কয় গানটো বাজি থাকোঁতে সেইটো কেতিয়াবা ফাষ্ট হৈ যায় মটৰটো পুলিটো কেতিয়াবা ছিগি যায় ৰিলডাল তাৰপিছতো আমি গানটো শুনি থাকোঁ কেনেকৈ শুনো মই এবাৰ গাই দিওঁ মনলে উভতি আহে ল'ৰা হয়নে তোকে লৈ দেখোঁ মই মূৰে বুকুৰে এটি এটি সপোন আবেগে উপচে ভাবিলে তইতো মোৰে আশাৰে জোন ময়ো দেখোঁ সপোন কেতিয়াবা আকৌ সেইটো ফাষ্ট ঘূৰে চটি চিপিয়াৰি চিন্দান হিচি আই হয়নে